Namaskar, Sunny Technology, YouTube channel, Dokokokolo, Moisani of Naluk, Hokoluka Punarber, Sagatam Zanesu, Dokokokol, Azihondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lopu skip no Koraki. Dokokokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button so that I click Kori, subscribe Kori. Side of the bell icon as a piece curry, all option to click curry by cabaret and apocrypho, in a card or not regular cover of my particularly. Dorhokokol Ahok Azir Potom to cover a lay, Agbahu. Dorhokokol Imohota Dibori se Bohukita, Grutapurno, Cabrazir, Potom to cover a set, Langer cover, HSLC, Nabom Dohom Senipura, Luahabo, Solis Kotankoi number, Ohontusto Hikarte, Dibaparibo, Porica, Emohot, Satosati Hokola Babe, Hippodi set, Langer cover. As he come on tier, Nuspegue, HSLC, HS Porikakloi, a combat mail on a studacore, Kihar Victit, Falapal Nina Korahabo, Yar Uporot, a combat mail on a studahoi, High School Hikanta Porikaru, Maddasar Hikartikloi, Falapolar Formula Gohona Korahoi, Ulekas and Obam Senior, put it to be her pra solis cotanko, the Hom Senior, put it to be her pra solis cotankaru, Baki Bis cotanko number, Upostitiaru, Assignment or Praloi, Meticor Falapol, Gohona Korahabo. Satisati Hokola Babelu, same hotter than Dangar Kaboreta, big breaking news Zibitella, the Homsonir Tonatake, He Hokola Babe, Nobam Senior, Protetu Biharpura, Hoto Hotan Conumber, Luahabo, Arabaki Tiris Hotan Conumber, Bidalor Hikokole, Diba Paribo, Dibango Hikarti Hokol, Ziporica Diba Pura Nasil, He Hokolok, Number Bidalar Pura Diahabo. আনহাতে যি সকলে ফেল কৰিছিল সেই সকলৰ 70 শতাংশ নম্বৰ নবম শ্ৰেণীৰ পৰা লোৱা হ'ব আৰু বাকী 30 শতাংশ বিদ্যালয়ে দিব আনহাতে শিক্ষামন্ত্ৰী গৰাকীয়ে কয় যে যদিহে কোনো পৰীক্ষাৰ্থী ইয়াক লৈ সন্তুষ্ট নহয় তেন্তে আবেদন কৰিব পাৰিব আৰু তাৰ ভিত্তিত সেবাই ছেপ্টেম্বৰ মাহত পৰীক্ষা অনুষ্ঠিত কৰিব উল্লেখ যে এই ফলাফলসমূহ অহা 31 জুলাইৰ ভিতৰত ঘোষণা হ'ব ইয়াৰ লগত দৰ্শককল দুই নম্বৰ খবৰটি হৈছে ডাঙৰ খবৰ ৰন্ধন গেছত 25 টকা গাখীৰত 2 টকা বৃদ্ধিৰ লগতে বেংকিং লেনদেনৰ মূল্য বৃদ্ধি কৰা হৈছে জুলাই মাহৰ প্ৰথমটো দিনতে সাধাৰণ জনতাৰ ওপৰত মাধমৰ প্ৰতিদিনে বৃদ্ধি পাই থকা পেট্ৰল ডিজেলৰ দামৰ পিছত আজি ৰন্ধন গেছ গাখীৰ আদিটো মূল্য বৃদ্ধিৰ কূপ লগতে বেংকিং লেনদেনৰ মূল্য বৃদ্ধি কৰা হৈছে সরকারে তেল কোম্পানি সমূহে গোলৰ ৰন্ধন গেছৰ সিলিন্ডাৰত 25 টকা দাম বৃদ্ধি কৰিছে আনহাতে বাণিজ্যিক সিলিন্ডাৰৰ দাম 76 টকালৈ বৃদ্ধি কৰা হৈছে তাৰ লগতে দৰ্শকসকল আমুল গাখীৰটো আজিৰ পৰা প্ৰতি লিটাৰত 2 টকা কৈ মূল্য বৃদ্ধি কৰা হৈছে প্ৰায় 1.5 বছৰ মুৰকত আমুলে বৃদ্ধি কৰিছে দাম এতিয়াৰ পৰা আমুল গোল্ড 58 টকা লিটাৰ আমুল তাজা 44 টকা আৰু আমুল শক্তি 52 টকা লিটাৰত উপলব্ধ হৈছে আৰু তাৰ লগতে দৰ্শকসকল বেংকৰ পৰাও লেনদেনৰ ক্ষেত্ৰত মূল্য বৃদ্ধি কৰা হৈছে ষ্টেট বেংক অফ ইণ্ডিয়াই ইয়াৰ পইচা লেনদেনৰ চাৰ্জৰ ক্ষেত্ৰত কিছু মূল্য বৃদ্ধি কৰিছে এতিয়াৰ পৰা মাহেকত কেৱল 4 বাৰে পইচা উলিয়াব পাৰিব তাতোতকৈ অধিক উলিয়ালে 15 টকা ভৰিব লাগিব ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ হিগৰে আহিব কোভিডৰ নতুন এছঅপি সংক্ৰমণ বৃদ্ধি হোৱা অঞ্চলত কঠোৰ হ'ব নীতি নিয়ম এই মুহূৰ্তত সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা ডাঙৰ খবৰ হিগৰে আহিব কোভিডৰ নতুন এছঅপি 3 জুলাই লৈকে বলবৎ থাকিব বৰ্তমানৰ নিয়ম সংক্ৰমণ বৃদ্ধি হোৱা অঞ্চলত কঠোৰ হ'ব নীতি নিয়ম সংক্ৰমণ হাক হোৱা অঞ্চলত আহিব শিথিলতা আৰু লগতে কেবাখনো জিলাত পূৰ্বতকৈ বৃদ্ধি হৈছে সংক্ৰমণ গুলাঘাট হুনিতপুৰ কামৰূপ মহানগৰত বৃদ্ধি পাইছে সংক্ৰমণ সংক্ৰমণ বৃদ্ধি হোৱা জিলাসমূহত ভেকচিন আৰু টেষ্টৰ সংখ্যা বৃদ্ধি কৰা হ'ব বৰ্তমানলৈকে ৰাজ্যত এক্টিভ কেছৰ সংখ্যা 25000 ৰাজ্যত 4539 জন লোকৰ মৃত্যু হৈছে কোভিড-19ত হিগৰে আহিব কোভিডৰ নতুন এছঅপি আৰু তাৰ লগতে 3 জুলাইলৈকে বলবৎ থাকিব বৰ্তমানৰ নিয়ম ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে মুকলি আকাশৰ তলত অখিল গগৈ ভুৱা আছিল মাওবাদীৰ লগত জড়িত থকাৰ গুছৰ গগৈ কলে দৰ্শকসকল এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ প্ৰায় 1.5 বছৰ বহু বছৰ ধৰি
কারাবন্দী জীবন কটাই অবশেষত মুকলি আকাশৰ তললৈ আহিল বিধায়ক অখিল গগৈ। কেইবাটাও গোচৰত কারাবন্দী হোৱা অখিল গগৈৰ বিৰুদ্ধে চানমাৰী থানাত নিয়াৰ এক গোচৰ চলি আছিল। অবশেষত এই গোচৰৰ পৰা দুখমুক্ত হৈ মুকলি আকাশৰ তললৈ আহিল অখিল গগৈ। কারাগাৰ কৰ্তৃপক্ষই মুকলি কৰাৰ পিছতেই গগৈয়ে কয় যে এইটো এটা ঐতিহাসিক মুহূৰ্ত, প্ৰায় ডেৰ বছৰ জেলত থাকিলোঁ, মোৰ ওপৰত মাওবাদীৰ গোচৰ তৰা হৈছিল, কিন্তু আজি আদালতে প্ৰমাণ কৰিলে যে মাওবাদীৰ গোচৰ, কান্দোলনক ধ্বংস কৰাৰ গোচৰ, এই আটাইবোৰ গোচৰ ভুৱা। আজি ভাৰতবৰ্ষৰ ন্যায়িক ব্যৱস্থাৰ বাবে এটি গুৰুত্বপূৰ্ণ দিন। আজি মই এটা অন্যায়ৰ পৰা ওলাই আহিবলৈ সক্ষম হ'লোঁ বুলি মন্তব্য প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈ। তদুপৰি শিৱসাগৰবাসীক ধন্যবাদ জনাই অখিল গগৈয়ে কয় যে তেওঁ শিৱসাগৰবাসীৰ বাবে সৰ্বোচ্চ কৰিব। তাৰপিছতেই জি এম চি এইচৰ পৰা পোনে পোনে গগৈ কান্দোলনত শ্বহীদ হোৱা ছেম ষ্টেফৰ্ডৰ ঘৰত উপস্থিত হৈ পৰিয়ালৰ লগত মত বিনিময় কৰে। অখিল গগৈয়ে কয় যে আজিৰ পৰা কান্দোলনৰ প্ৰতিটো শ্বহীদ পৰিয়ালেই মোৰ নিজৰ পৰিয়ালৰূপে পৰিণত হ'ল। ছেম ষ্টেফৰ্ডৰ যি গোচৰ চলি আছে সেই গোচৰ আইনী প্ৰক্ৰিয়াৰ সম্পূৰ্ণ খৰচ গগৈ বহন কৰিব বুলি জানিব দিয়ে। ইয়াৰ লগতে দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে সৰ্বানন্দ সোণোৱালে মাজুলীৰ বিধায়ক পদ ত্যাগ কৰাৰ সম্ভাৱনা। দিল্লীলৈ হঠাৎ ৰাওনা সৰ্বানন্দ সোণোৱাল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। দিল্লীত নিবদ্ধসকলোৰে চকু। বুধবাৰে মোদী মন্ত্ৰী মণ্ডলৰ বৈঠকৰ পাছতে দিল্লীত উপস্থিত হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মন্ত্ৰীমণ্ডলৰ বৈঠকত মোদী মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ইংগিত পোৱা গৈছে। চৰ্চা হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামো। তাৰ লগতে দৰ্শকসকল, মুখ্যমন্ত্ৰীৰ পদৰ পাছত সৰ্বানন্দ সোণোৱালক মৰ্যাদাসম্পন্ন পদবীত সংস্থাপিত কৰা হ'ব বুলি বিজেপি নেতৃত্বই কৈ আহিছিল। ইতিমধ্যে ৰাজ্যিক বিজেপিৰ সভাপতি, ষ্টেট বিজেপি প্ৰেচিডেণ্ট পদত ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাক নিযুক্তি কৰা হ'ল। চৰ্চা চলি আছে সৰ্বানন্দ সোণোৱালক কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান দিয়া হ'ব। বুধবাৰ বৈঠকৰ পাছত সোণোৱালৰ দিল্লী গমন তাৰে ইংগিত বুলি অনুমান কৰিছে সকলোৱে। আনহাতে অসমৰ কেইবাটাও বিধানসভা সমষ্টিত উপ নিৰ্বাচন হ'ব অতি সোনকালে। মৰিয়নী, গোসাঁইগাঁও আৰু তামোলপুৰৰ উপৰিও ওদালগুৰি আৰু মাজুলীতো উপ নিৰ্বাচনৰ বাবে সাজু হৈছে ৰাজনৈতিক দলসমূহ। সৰ্বানন্দ সোণোৱালে নিজে এবাৰ কৈছিল যে তেওঁ মাজুলীৰ বিধায়ক হৈয়ে থাকিব, কিন্তু উপ নিৰ্বাচনৰ আলোচনাত কিয় উচ্চাৰিত হৈছে মাজুলীৰ নাম সেয়া এতিয়াও দুখৰ। কিন্তু কেইবাগৰাকী বিজেপিৰ শীৰ্ষ নেতাই মাজুলীৰ নাম লোৱাৰ বিপৰীতে কংগ্ৰেছ দলে মাজুলীৰ উপ নিৰ্বাচনৰ বাবে ইতিমধ্যে গঠন কৰি দিছে কমিটি। সোণোৱালে বিধায়ক পদ নেৰোতেই উপ নিৰ্বাচনৰ বাবে মাজুলীৰ নাম চৰ্চালৈ অহাটো লক্ষণীয় কথা। যদি সঁচাকৈয়ে সৰ্বানন্দ সোণোৱাল দিল্লীলৈ যায় তেন্তে মাজুলীত উপ নিৰ্বাচন হ'ব। এই মুহূৰ্তত সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান পোৱাৰ সম্ভাৱনাই অধিক। সঁচাকৈ মোদী মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হৈ সৰ্বানন্দ সোণোৱালে কোনো গুৰুত্বপূৰ্ণ দায়িত্ব লাভ কৰিব নেকি সেয়া অচিৰেই স্পষ্ট হ'ব। ইয়াৰ লগতে দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে এল পি জি প্ৰাইচ টুডে। সাধাৰণ জনতাৰ ওপৰত মাধমাৰ 25.50 টকাকৈ বাঢ়িল ৰন্ধন গেছৰ চিলিণ্ডাৰ দাম। জুলাই মাহৰ প্ৰথমটো দিনতে সাধাৰণ জনতাৰ ওপৰত মাধমাৰ। প্ৰতিদিনে বৃদ্ধি পাই থকা পেট্ৰল ডিজেলৰ দামৰ পিছত আজি এল পি জি চিলিণ্ডাৰৰ দাম বৃদ্ধি পালে। চৰকাৰে তেল কোম্পানীসমূহে ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰত 25.50 টকা দাম বৃদ্ধি কৰিছে। আনহাতে বাণিজ্যিক চিলিণ্ডাৰৰ দাম 84 টকাকৈ বৃদ্ধি কৰা হৈছে। এই বৃদ্ধিৰ পিছত দেশৰ ৰাজধানী দিল্লীত 14.2 কিলোগ্ৰামৰ গেছ চিলিণ্ডাৰৰ দাম 843 টকা হ'লগৈ। ইয়াৰ উপৰি কলকাতাত 861 টকা, মুম্বাইত 834.5 টকা আৰু চেন্নাইত 850 টকা হয়গৈ ৰন্ধন গেছৰ দাম। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে কংগ্ৰেছৰ ৰকি বুলিছে নে ফাঁকি মাৰিছে। প্ৰমাণ আছে মোৰ হাতত, ৰকি বুলৰ বিৰুদ্ধে ওলোটাই অভিযোগ এইজন কংগ্ৰেছৰ। ৰকি বুলুছেনৰ সৈতে মোৰ সম্পৰ্ক বহুদিনীয়া। তেওঁ মোৰ ঘৰলৈ আহে, ময়ো তেওঁৰ ঘৰলৈ যাওঁ। তেওঁৰ পৰিয়ালৰ প্ৰতিজন সদস্যৰ সৈতে মোৰ সম্পৰ্ক ভাল, কিন্তু তেওঁ মোক অচিনাকি বুলি কোৱাটো আচৰিত। এই মন্তব্য প্ৰাক্তন মন্ত্ৰী ৰকি বুলুছেনক হত্যাৰ ভাবুকিৰ অভিযোগত নগাঁও আৰক্ষী আটক কৰা কংগ্ৰেছ নেতা জাহিদুৰ ৰহমানৰ। উল্লেখযোগ্য যে প্ৰাক্তন মন্ত্ৰী তথা বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইনে বুধবাৰে নগাঁৱত এক সংবাদমেল যোগে তেওঁক এটা অচিনাকি নম্বৰৰ পৰা হত্যাৰ ভাবুকি দিয়া বুলি সংবাদমেল দিয়াৰ লগতে নগাঁও সদৰ আৰক্ষী থানাত অভিযোগ দাখিল কৰিছিল। ৰকিবুল হুছেইনৰ অভিযোগৰ ভিত্তিত নগাঁও আৰক্ষীয়ে 1433-21 নম্বৰত এটা গোচৰ ৰুজু কৰি ফোন নম্বৰটোৰ গৰাকী কংগ্ৰেছ নেতা ছৈয়দ জাহিদুৰ ৰহমানক আটক কৰিছিল।
জাহিদুর রহমানে এই অভিযোগ মিছা বলে কোয়ার লগতে রকিবুল হুসেনের সহিত হওয়া কথোপকথনের একটা ভিডিও ক্লিপ রাজহুয়া করে আজি পুনের নগাঁও আরক্ষী থানাত কংগ্রেসের সংখ্যালঘু কোষের রাজ্যিক সাধারণ সম্পাদক জাহিদুর রহমানে কয় মানে কেবল কংগ্রেস দলের অধ্যক্ষর কথাহে কইছিল অবক্ষর কথাহে কইছিল ফোনত কংগ্রেস দলটো ধ্বংস করলে বলেহে কইছিল কিন্তু হত্যার ভাবুকি দিয়া বলে মিছা মাতিছে রকিবুল হুসেইনে ফাঁকি মারিছে মই দলের শীর্ষ নেতৃত্বক ইয়ার বিরুদ্ধে অভিযোগ দিম বলে মন্তব্য প্রকাশ করেছে। নগাঁও আরক্ষী সৈয়দ জাহিদুর রহমানের বিরুদ্ধে জামিনযুক্ত ধারাত গোচর রুজু করে নগাঁও সদর আরক্ষী থানাত সোধা পোছা অব্যাহত রাখিছে। এই সন্দর্ভত অবশ্যই বর্তমানলৈ রকিবুল হুসেইনে কোনো প্রতিক্রিয়া প্রকাশ করা নাই। ইফালে ইয়ার লগতে দর্শক সকল আট নম্বর খবরটি হয়েছে এতিয়া কেন্দ্রীয় সরকারে কৃষক সকলক 15 লাখ টাকা দিব, আপনি আবেদন করিব পারে, কেতিয়া আবেদন করিব সবিশেষ জানি লোক। কৃষক সকলের বাবে সকাহর খবর, কেন্দ্রীয় সরকারে কৃষক সকলক সহায় করবলৈ তেওঁলোকৰ উপার্জন দুগুণ করার বাবে নিরন্তর প্রচেষ্টা চলাই আছে। ইয়ার পরিপ্রেক্ষিতত এতিয়া যেতিয়া নতুন কৃষি বিধেয়ক অনা হয়েছে সরকারে কৃষক কৃষিক এক ডাঙর ব্যবসায় হিসাবে গড়ি তুলবলৈ কৃষক সকলক উপহার দিবলৈ গৈ আছে। সরকারে কৃষক সকলক নতুন কৃষি ব্যবসায় আরম্ভ করবলৈ 15 লাখ টাকা প্রদান করিব। 15 লাখ টাকা কেনেকৈ পাব শিকক। সরকারে পিএম কিষাণ FPO আসনি পিএম কিষাণ FPO যোজনা আরম্ভ করেছে। আসনিখনের অধীনত ফার্ম উৎপাদনক উৎপাদক সংগঠনক 15 লাখ টাকা প্রদান করা হব। এই আসনির লাভালাভ প্রাপ্ত করবলৈ 11 জন কৃষকে এক সংগঠন বা কোম্পানি গঠন করবলৈ একত্রিত হব লাগিব। এই কৃষক সকলের বাবে কৃষি সঁজুলি বা সার বীজ বা ঔষধ ক্রয় করাটো সহজ করে তুলিব। কেনেদরে প্রয়োগ করব লাগে শিকক। কৃষক সকলে প্রধানমন্ত্রী কিষাণ FPO যোজনার সুবিধা পাবলৈ বর্তমানের বাবে অপেক্ষা করব লাগিব। ইয়ার কারণ হল সরকারে এতিয়ালৈকে আসনিখনের বাবে পঞ্জীয়ন প্রক্রিয়া আরম্ভ করা নাই। ইয়ার বাবে পঞ্জীয়ন আরম্ভ করা হব আর সোনকালে খোলা হব যত আপনি আবেদন করিব পারে। সংবাদ মাধ্যমের বাতরি অনুসরি সরকারে শীঘ্রই ইয়ার বাবে এক জাননী জারি করিব। ইয়ার লগতে দর্শক সকল 9 নম্বর শেহতীয়া খবরটি হয়েছে যোরহাটত হব পারে লকডাউন। উদ্বেগজনকভাবে বাড়িছে করোনা ভাইরাসের সংক্রমণ, আক্রান্ত হয়েছে শিশু। জেলাখনত প্রতিদিন আক্রান্ত হয়েছে নতুন নতুন লোক। দর্শক সকল আজির ভিডিওটির মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করল। যদি খবরকেইটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করে সাইডত থাকা যে বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করব একবারে নাপাহরিব এনেকা ধরনের ভিডিও সময় পাই থাকবে। দর্শক সকল আজিলে বাই বাই, আকো নেক্সট ভিডিওত লগ পাম। জয় অসম, জয় হিন্দ, বন্দে মাতরম।